ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বাক্সাৰ তামোলপুৰতো চৰকাৰৰ মাতৃভাষা বিৰোধী সিদ্ধান্তৰ প্ৰতিবাদ জনাই আছুই আজি ৰূপায়ণ কৰিছে 10 ঘণ্টাজোৰা অনশন কাৰ্যসূচী। তামোলপুৰ, কুমৰিকাটা, নাগৰিজুলি, গান্ধীবাৰী, ডাৰকুচিত দেখিবলৈ পোৱা গৈছে এই অনশন কাৰ্যসূচী। অনশনত স্থানীয় সমাজকৰ্মীৰ লগতে অংশ লৈছে এ জে ৱাই চি পিৰ কৰ্মীও। হাতে হাতে চৰকাৰৰ বিৰোধী বেনাৰ লৈ অনশনত অংশ লৈছে। হয়, আমি গম পাইছোঁ যে ষষ্ঠ শ্ৰেণীত আৰু বিজ্ঞান আৰু গণিত বিষয়টিত ইংৰাজী ভাষা ব্যৱহাৰ কৰা হৈছে। যদি ইংৰাজী ভাষা ব্যৱহাৰ কৰা হয় তেন্তে আমাৰ অসমীয়া ভাষাটোৰ কি হ'ব, মাতৃভাষাৰ কি হ'ব? আমি বিচাৰোঁ যে আমাৰ ষষ্ঠ শ্ৰেণীতেই হওক বা য'তেই নহওক গণিত আৰু বিজ্ঞান বিষয়টিত আৰু আন সকলো বিষয়তে অসমীয়া ভাষা মাতৃভাষাৰ ব্যৱহাৰ হওক। আৰু যদি আমাৰ এই কথা মানি নচলে, আমি আমাৰ ছাত্ৰ সন্থাৰ তৰফৰ পৰা সকলোকে অনুক্ৰিয়া দিছোঁ যে আমাৰ ভাষাটো সলনি কৰিব নালাগে, আমাৰ ইংৰাজী ভাষা হ'ব নালাগে, মাতৃভাষা ব্যৱহাৰ কৰক। আৰু মাতৃভাষাৰ ব্যৱহাৰ যদি নকৰে আগন্তুক দিনত আমি ইয়াতকৈ ভয়াৱহ পৰিণতি কৰিবলৈ কিন্তু ৰাজি আছোঁ। আমি আমাৰ এই আজিৰ এই কাৰণটি আমি 10 ঘণ্টা অনশন ব্যৱহাৰ কৰিছোঁ, কাৰণ আমাৰ ইংৰাজী ভাষাটো আমি ভাল নাপাওঁ। আমাৰ অসমীয়া মাতৃভাষা যদি ব্যৱহাৰ কৰা হয় তেন্তে সকলোৰে লাভৱান হ'ব, সকলোৰে লাভ হ'ব। গতিকে আমি বিচাৰোঁ ইংৰাজী ভাষাটো বৰ্জন কৰক, অসমীয়া মাতৃভাষা ব্যৱহাৰ কৰক। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সদৌ তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিকতে আজি এই কাৰ্যসূচীটো ৰূপায়ণ কৰা হৈছে। আৰু এই কাৰ্যসূচীটো ৰূপায়ণ কৰাৰ উদ্দেশ্য এইটোৱে হৈছে যে অসমত এতিয়া মাতৃভাষা মাধ্যমটোক পাকে প্ৰকাৰে ধ্বংস কৰাৰ এটা ষড়যন্ত্ৰ এইখন চৰকাৰৰ দিনত আৰম্ভ হৈছে। যি ষড়যন্ত্ৰৰ অংশস্বৰূপে এতিয়া আপোনালোকে চাওক, ষষ্ঠ মানৰ বিজ্ঞান আৰু গণিতখন ইংৰাজী ভাষাত দিয়া হৈছে। এই বিজ্ঞান আৰু গণিতখন যি ইংৰাজী ভাষাত দিয়া হৈছে, ছাত্ৰ ছাত্ৰীয়ে উপযুক্ত শিক্ষক নোহোৱাকৈ এই জোৰ জুলুমকৈ এটা জাপি দিয়া হৈছে। অকস্মাত নাভূত নাশ্ৰুত এটা সিদ্ধান্ত লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে যি সিদ্ধান্ত জাপি দিছে, যাৰ পৰিণতিত আজি আপোনালোকে যদি এটা সমীক্ষা চলায় তামোলপুৰ অঞ্চলৰ, তামোলপুৰ জিলাৰ প্ৰতিখন শিক্ষানুষ্ঠানত ষষ্ঠ শ্ৰেণীৰ গণিত আৰু বিজ্ঞানৰ পাঠদান সম্পূৰ্ণৰূপে হোৱা নাই, এনেকুৱা বিদ্যালয়ৰ তথ্যও আমাৰ হাতত আছে। এনেকুৱা কিছুমান বিদ্যালয়ৰ তথ্য আছে যিবোৰ বিদ্যালয়ত গণিত আৰু বিজ্ঞানৰ এতিয়ালৈকে পাঠদান হোৱা নাই, আৰু যিসমূহত পাঠদান হৈছে এই পাঠদান চেগা চৰকাকৈ হৈ আছে, য'ত উপযুক্ত শিক্ষক নাই। শিক্ষকেই এই বিজ্ঞান গণিতখন এতিয়া পঢ়ি আছে, শিক্ষকে গণিত বিজ্ঞানখন পঢ়িব, তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে শিকাব। গতিকে এইটো হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এটা আটাইতকৈ ষড়যন্ত্ৰমূলক এটা সিদ্ধান্ত হৈছে, আৰু এই সিদ্ধান্তটো আমি বাতিল কৰাৰ কাৰণে এই কুমাৰিকাটাৰ পৰা আমি ধিক্কাৰ জনাইছোঁ, দাবী জনাইছোঁ। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই যিটো পৰীক্ষামূলক স্বভাৱ, এই স্বভাৱটো আমি পৰিত্যাগ কৰাৰ বাবে আহ্বান জনাইছোঁ।